আহি আমি পালোহি হাবুঙৰ যিটো মিউজিয়ামে নে কি ধৰিব পৰা নাই আগত আছে তেনেকুৱা ইয়াতে আমি এতিয়া নামিছোঁ গাড়ীৰ পৰা এখন ধুনীয়া এখন ফিল্ড এখন আছে ফিল্ডৰ তাতে পাৰ্কিং আছে তো পাৰ্কিঙত আমি নামিছোঁ আহোম স্বৰ্গদেউ চুকাফাই চৰাইদেউৰ পাছতে 1239 চনত ইয়াত আহোমৰ দ্বিতীয়খন ৰাজধানী পাতিছিল বুলি আমি জানিব পাৰিছিলোঁ ইয়াৰ বৰ্তমানৰ যিখন গেট সেই গেটখনো বোলে এটা গড়হে আৰু ইয়াৰ নাম ভিতৰৰ গড় ট্ৰনছ পাইছোঁ ইয়াত এইখন হৈছে মূল ট্ৰন এতিয়া তাৰ ভিতৰলৈ আমি সোমাই যাম কিনো আছে বনাই আছে জেগাডোখৰ আৰু ধৰি লওক আৰু কেইবছৰমানৰ পাছত হয়তো আৰু বেছি ভাল হ'ব জেগাডোখৰ হাবুং এটি টাই ভাষাৰ শব্দ ইয়াৰ অৰ্থ হ'ল হা মানে পাঁচ অৰ্থাৎ ফাইভ আৰু বুং মানে পুখুৰী পুণ্ড অৰ্থাৎ পাঁচটা পুখুৰীৰে আগুৰি থকা এখন ঠাই প্ৰায় 15-20 ফুট ওখ 8টা গড়েৰে এই প্ৰায় 285 বিঘা জোৰা এই এলেকাটো আগুৰি আছে হাবি বননিৰে আগুৰা এই অঞ্চলটো কিন্তু 1990 চনৰ এপ্ৰিল মাহতহে বোলে উদ্ধাৰ হৈছিল এইখিনি কথা আমাৰ ইয়াৰে এজন স্থানীয় লোকে আমাক জনাইছিল এইটো হৈছে মূল মন্দিৰটো প্ৰথমতে ফ্ৰণ্টত এটা ঘৰ আছে ঘৰটোৰ পিছতেহে এইটো মন্দিৰ আছে প্ৰথমৰ ঘৰটোত অডিটৰিয়াম প্লাছ মানুহবোৰে ৰেষ্ট কৰিছে তাত কিবা চাগে প্ৰগ্ৰেম চগ্ৰেমো হয় সেইটো ফ্ৰণ্টৰ পৰা আপোনালোকে সেইটোহে দেখিছিলে এতিয়া তাত পিছফালেহে এই মূল মন্দিৰটো আছে গোটেইখিনি আমি চাই মেলি এয়া যাবলৈ লৈছোঁ আৰু এয়া আচলতে আহোম সম্প্ৰদায়ৰ লোকসকলৰ এটি বিশেষ পবিত্ৰ স্থান আৰু আগফালে এইটো এটা অডিটৰিয়াম বনাই দিছে পৰ্যটকৰ স্থলী কৰি পেলাইছে গতিকে এইখিনিয়ে বস্তু ইয়াত চাবলগীয়া আছে আৰু ওচৰে পাঁজৰে যদি কিবা আছে আজি আমি চাবলৈ নহ'ব আজি আমাৰ অকণমান দেৰিও হ'ল গতিকে এইটোকে চাই আমি এয়া যাবলৈ লৈছোঁ আমাৰ লগতে আপোনালোককো দেখুৱালোঁ যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ আহিব ভালেই লাগে শান্ত পৰিৱেশ ঘৰত আমি বহি পেলাই খানাটো খাই ল'লোঁ এয়া খাই হৈ গ'ল এইবোৰ খানা মানে আপোনালোকে বৰ বেলেগ কিবা এটা বুলি নাভাবিব খিচিৰি লগতে এইবোৰ কল চল আছিলে চাহ কল মানে আমি খোৱাটোত গুৰুত্ব দিয়া নাই আৰু জেলেপি ডব্বা এক ডব্বা জেলেপি শেষ কৰিছোঁ মানে খানাত গুৰুত্ব দিয়া নাই এক ডব্বা জেলেপিহে শেষ কৰিছোঁ কিনো আৰু বাবলিয়ে খায়ে আছে ভাতকেইটাহে খাই আনো খাই কি খাই লপা খাবলৈ শুবলৈ তাই টাইম নাপায় আৰু ভাত লাগিব